যোৰহাটত গৰম হৈ পৰিছে নিৰ্বাচনী বঁটা যেতিয়াই কংগ্ৰেছৰ প্ৰাৰ্থীৰূপে ইতিমধ্যে গৌৰৱ গগৈ নাম ঘোষণা হ'ল তাৰপিছত আমি দেখিবলৈ পাইছোঁ যে যোৰহাটৰ বিজেপি প্ৰাৰ্থীৰ সাংসদ তপন গগৈ ডাঙৰীয়া তৎপৰ হৈ পৰিছে আৰু আমি দেখুৱাইছোঁ তেখেতৰ যিহেতু কিছুদিন পূৰ্বে দুৰ্ঘটনাত পঠিত হৈ ভৰিত গুৰুতৰ আঘাত পাইছিলে অস্ত্ৰোপচাৰ হৈ গৈছে আৰু তেওঁ তেনেদৰেই বৰ্তমান যোৰহাটত ইতিমধ্যে আহি নিৰ্বাচনী প্ৰচাৰ ইতিমধ্যে আৰম্ভ কৰিছে প্ৰথমে আমি তেখেতৰ সু আৰোগ্য কামনা কৰিছোঁ যাতে সোনকালে তেখেতৰ এই অস্ত্ৰোপচাৰ যি কৰিছিলে সোনকালে আৰোগ্য হৈ লয় আৰু কেনেকুৱা হ'ব এইবাৰ নিৰ্বাচন অতি প্ৰভাৱশালী বা অতি প্ৰত্যাহ্বান বুলি সকলোৱে কৈ আছে গৌৰৱ কৰে আপোনাৰ বিপৰীত কংগ্ৰেছৰ খুব ভাল হ'ব যোৰহাট লোকসভা সমষ্টিৰ জনসাধাৰণে নিৰ্বাচনৰ বাবে সাজু হৈ আছে আৰু ভাৰতীয় জনতা পাৰ্টীয়ে আপোনালোকে জানেই প্ৰত্যেকেই যে আমি টুৱেণ্টি ফ'ৰ ইন্টু ছেভেন সাজো সেইকাৰণে একদম মাইক্ৰ লেভেলৰ পৰা আমাৰ কাম কাজবিলাক চলি আছে নিৰ্বাচনৰ দিন ঘোষণা হওক আৰু আমাৰ যোৰহাট লোকসভা সমষ্টিৰ জাতি ধৰ্ম বৰ্ণনিৰ বিষয়ে সকলো শ্ৰেণীৰ ৰাইজ ভোট দিবৰ কাৰণে আগ্ৰহী হৈ আছে ভোট দিব নৰেন্দ্ৰ মোদী ডাঙৰীয়াক দ্বিতীয়বাৰ প্ৰধানমন্ত্ৰী বনাবৰ কাৰণে ভোট দিব অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক যি আমাৰ বিকাশৰ যাত্ৰা এই যাত্ৰা অব্যাহত ৰাখিবৰ কাৰণে সেইকাৰণে ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত ভোট প্ৰদান কৰিব আৰু মোৰ দৃঢ় বিশ্বাস যোৰহাট লোকসভা সমষ্টিৰ জনসাধাৰণে মোক ইয়াৰ পৰা জিকাই পঠাব কিন্তু কেইবাটাও প্ৰশ্ন উত্থাপন হৈছে যে যিগৰাকী প্ৰাৰ্থী কংগ্ৰেছে প্ৰক্ষেপ কৰিছে যোৰহাটৰ পৰা গৌৰৱ গগৈ ডাঙৰীয়া তেখেতৰ পিতৃ প্ৰয়াত মুখ্যমন্ত্ৰী তুণ গগৈ ডাঙৰীয়া যোৰহাটৰ আছিলে পোন্ধৰ বছৰ ধৰি তেখেত যোৰহাটক বিলং কৰিছিলে যোৰহাটৰ প্ৰতিনিধিত্ব কৰিছিলে আৰু তেখেতৰ প্ৰতি তেখেতৰ পৰিয়ালৰ প্ৰতি যোৰহাটৰ বহু লোকৰে ইয়াত যিসকল বহি আছে তেওঁলোকো অতিকৈ অনুগত ৰাণা গোস্বামী ডাঙৰীয়া আছে কিন্তু পুন গগৈ ডাঙৰীয়াৰ পৰিয়ালৰ সৈতে তেখেতৰ যিটো সম্পৰ্ক বা যিসকল লোকে নতুনকৈ কংগ্ৰেছত যোগদান কৰিছে তেওঁলোকৰো আত্মিক সম্পৰ্ক আছিলে গতিকে তাৰ পৰাই গৈ গগৈ সুযোগ ল'বৰ কাৰণে আহিছে কেনেধৰণে আপুনি প্ৰতিৰোধ কৰিব সেইটো আছিল বুলি কওক আগতে ৰাণা দা আগতে আছিল এতিয়া নাই এতিয়া ৰাণাডা আমাৰ লগত আছে ভাৰতীয় জনতা পাৰ্টী জইন যোগদান কৰিছে প্ৰধানমন্ত্ৰী ডাঙৰীয়া ভাৰতীয় জনতা পাৰ্টীৰ নীতি আদৰ্শ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কৰা কৰ্মৰাজি সকলোৰে পৰা আকৰ্ষিত হৈ ৰাণা দা আমাৰ দললৈ আহিছে আমি আদৰণি জনাইছোঁ আৰু একেলগে আমি কাম কৰিম এতিয়া সেইকাৰণে আমি একেবাৰে সাধাৰণ ঘৰৰ পৰা আহিছোঁ ৰাজনীতি কৰিবৰ কাৰণে আৰু জনসাধাৰণৰ আশীৰ্বাদ লৈ আহিছোঁ জনসাধাৰণৰ যি আশীৰ্বাদ এই আশীৰ্বাদত কোনো এটা নিৰ্বাচনতে আমি এতিয়ালৈকে পৰাজিত হোৱা নাই জনসাধাৰণে আশীৰ্বাদ কৰি আহিছে আৰু এইটো নিৰ্বাচনতো জনসাধাৰণে আমাৰ প্ৰতি বিশ্বাস ৰাখিব জনসাধাৰণৰ আশীৰ্বাদ থাকিব আমাৰ প্ৰতি আৰু সেইকাৰণে যোৰহাট লোকসভা সমষ্টিৰ জনসাধাৰণে আমাক ইয়াৰ পৰা জিকাই পঠাব হাণ্ড্ৰেড পাৰ্চেণ্ট হয় আৰু এতিয়া আমি দেখিবলৈ পাইছোঁ যে গৰু গগৈ ডাঙৰীয়াক শেহতীয়াকৈ যে যোৰহাটৰ পৰা তেখেতে নিৰ্বাচন খেলিব বুলি বিভিন্ন ছ'চিয়েল মিডিয়া প্লেটফৰ্ম বা সামাজিক মাধ্যম বা বিভিন্ন ধৰণৰ পটকাচ ইত্যাদি তেখেতে আজিৰ পৰা এমাহৰ পূৰ্বৰ পৰাই কেম্পেইন সদৃশ তেওঁ কৰা আৰম্ভ কৰিছিলে তেওঁ কি খায় কি কৰে বিশেষ যুৱ প্ৰজন্মক টাৰ্গেট কৰি লৈছিলে কিয়নো এইবাৰ যি ভোটাৰ তালিকা তাত নতুন ভোটাৰ বহুত আছে আৰু ওঠৰ বছৰৰ পৰা পয়ত্ৰিছ বছৰ ত্ৰিছ বছৰ যিসকল লোক ছ'চিয়েল মিডিয়াৰ সৈতে অতিকৈ বেছিকৈ এংগেজ হৈ থাকে আৰু তাকে টাৰ্গেট কৰি লৈছে কিন্তু গৌৰৱ গগৈ ডাঙৰীয়া কিন্তু এই ক্ষেত্ৰত আপুনি পিছ পৰি থকা আমি দেখিবলৈ পাইছোঁ যিটো ছ'চিয়েল মিডিয়াত যিধৰণে যুৱ ভোটাৰৰ কাষ চাপিব লাগে সেই ক্ষেত্ৰত এক প্ৰত্যাহ্বান হ'ব পাৰে কিন্তু গৌৰৱ গগৈ আপোনাৰ বাবে নিজৰ নিজৰ কৌশল সবে থাকিব সকলোৱে নিজৰ নিজৰ কৌশলে ৰাজনীতি কৰিব সেইকাৰণে ইলেকশ্যনৰ দিনটো ঘোষণা হওক জনসাধাৰণে ভোট প্ৰদান কৰিবৰ কাৰণে আগ্ৰহী হৈ আছে ভোট দিবলৈ দিয়ক আৰু ৰিজাল্টৰ দিনা এই প্ৰশ্নটো আপুনি মোক সুধিব আকৌ সেইদিনা আপুনি উত্তৰ পাব যে জনসাধাৰণে কাক পক্ষত ভোট প্ৰদান কৰিলে হয় আৰু মাজুলী ফেক্টৰ হ'ব নেকি এবাৰ যে এক লাখ চল্লিছ হাজাৰ ভোট আছে ভোটাৰ আছে তাৰে পঞ্চানব্বৈ শতাংশ নব্বৈ শতাংশ যি ভোটকাষ্টিং হ'ব তাৰে আপোনালোকৰ পক্ষত আহিব বুলি তাতে আমি যাকে সোধোঁ তেওঁলোকেই সেই কথা কৈ আছে গতিকে এইটো ষ্ট্ৰেটেজি আছে হয় নেকি যে মাজুলী যিখিনি ঘৰৰ সোণাৰী সমষ্টি আছে বাকচ যিদিনা খুলিব সেইদিনা আপোনালোকে গম পাব কিন্তু মই আজি আপোনালোকক ক'ব পাৰোঁ যে মোৰ মোৰ দৃঢ় বিশ্বাস কাৰণ মই সোণাৰী সমষ্টিৰ বিধায়ক আছিলো সোণাৰী সমষ্টিৰ পৰা মই নিৰ্বাচিত হৈছোঁ ষোল্ল চনত বিধায়ক হিচাপে জনসাধাৰণে বিপুল ভোটত মোক তাৰ পৰা জিকাই পঠাইছে জনসাধাৰণৰ প্ৰতি মোৰ বিশ্বাস আছে আৰু মোৰ প্ৰতিও জনসাধাৰণৰ বিশ্বাস আছে সেই বিশ্বাস আজিও অটুট আছে সেইকাৰণে কৈছোঁ মাজুলী আমাৰ নতুনকৈ সংযোজন হৈছে আজি মই মাজুলীৰ পৰা আহি আছোঁ এতিয়া মাজুলীবাসী ৰাইজে যিখিনি মৰম যিখিনি আশীৰ্বাদ দি পঠাইছে আৰু সেইখিনি কথা মই সেইকাৰণে কৈছোঁ যে আপোনালোকে যিদিনা আমাৰ ইলেকশ্যন হোৱাৰ পিছত ভোটৰ বাকচ খুলিব সেইদিনাই সেইদিনাই আপোনালোকে গম পাব যে আপোনালোকে ভাবি থকা কথাখিনি কেনেধৰণে ইয়াত প্ৰতিফলন ঘটিছে আৰু অখিল গগৈ ডাঙৰীয়া শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈ ডাঙৰীয়া কেনেকুৱা হ'ব আপোনাৰ প্ৰতি কিবা তেখেতৰ আন্তৰিকতা বা আপোনাৰ নিৰ্বাচনত কিবা মানে কেনেকুৱা হ'ব নেকি প্ৰত্যাহ্বান হ'ব নেকি তেখেত তেনেকুৱা ধৰণৰ কোনো কথা নাই ৰাইজৰ লগত আমি আছোঁ ৰাইজ আমাৰ লগত আছে ৰাইজে আমাক যেনেধৰণে বিচাৰিব আমি তেনেধৰণে কাম কাজবিলাক কৰি আছোঁ আৰু সেইকাৰণে ৰাইজে ভোট প্ৰদান কৰিব মই আকৌ কৈছোঁ যে ৰাইজে ভোট দিবৰ কাৰণে আগ্ৰহী হৈ আছে কাৰণ আপোনালোকে দেখিছে আজি প্ৰধানমন্ত্ৰী ডাঙৰীয়াই সমগ্ৰ ভাৰতবৰ্ষক আজি বিশ্বগোৰ আসনত প্ৰতিষ্ঠা লাভ কৰোৱাৰ ক্ষেত্ৰত অগ্ৰগতি লাভ কৰিছে অৰ্থাৎ নিৰৱচ্ছিন্নভাৱে কাম কৰি আছে আজি অসমখনকো ভাৰতবৰ্ষৰ পাঁচখন ৰাজ্যৰ ভিতৰত আনিবৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ৰাতি দিন একাকাৰ কৰি কাম কৰি আছে এই যে ইমানবিলাক যে কাম হৈ আছে আজি যে জনসাধাৰণে ইমান সা সুবিধাবিলাক পাইছে এই সা সুবিধা এইবিলাক পথলৈটো কেতিয়াও নাযায় আজি আপোনালোকে দেখিছে নতুনকৈ আমি যিবিলাক ছোৱালী এইবাৰ মেট্ৰিক পাছ কৰিব এডমিশ্যন ল'ব হাই ছেকেণ্ডেৰী তেওঁলোকক দহ হেজাৰকৈ টকা দিয়াৰ কথা মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰিছে মাক দেউতাক বিলাকৰ কষ্ট হৈ থাকে যে এডমিশ্যনটো দিব লাগিব কিতাপ কিনিব লাগিব এতিয়া চৰকাৰে সেই সিদ্ধান্ত লৈছে যে আমি সেইখিনি কৰি দিম সহায় কাৰণ ছোৱালীজনীক ভালকৈ পঢ়াব লাগে ছোৱালীজনী ভালকৈ পঢ়িব লাগে হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ লগে লগে ডিগ্ৰী এডমিশ্যন ল'ব তাইক আমি বাৰ হাজাৰ টকাকৈ দিয়াৰ কথা মাননীয় মুখ্যমন্ত্ৰী মহোদয় ঘোষণা কৰিছে ডিগ্ৰী পাছ কৰাৰ পিছত পি জি এডমিশ্যন ল'ব পি জি এডমিশ্যন লোৱাৰ ল'ব লোৱাৰ লগে লগে সেই ছোৱালীজনীক পোন্ধৰ হাজাৰকৈ টকা দিয়াৰ কাৰণে সিদ্ধান্ত লৈছে অৰ্থাৎ এতিয়া মাক দেউতাকৰ সেই কষ্টখিনি লাঘৱ কৰিবৰ কাৰণে চৰকাৰে দায়িত্ব লৈছে তেনেধৰণৰ চিন্তাৰে আজি কাম কাজবিলাক হৈ আছে আজি বিয়াল্লিছ লাখ পৰিয়ালকে ৰেচন কাৰ্ড দিয়া হ'ল এই কথাবিলাকতো আগতেই ভাবিব লাগিছিল কাহিনী বাই তেৰ চনতে খাদ্য সুৰক্ষা এন আহিছিল তেৰ চনতো আমাৰ চৰকাৰ নাছিল তেৰ চনত আমি ৰাজনীতি কৰা নাছিলোঁ তেৰ চনত আমাৰ চৰকাৰো নাছিল কংগ্ৰেছ চৰকাৰ আছিল কিন্তু তেওঁলোকে সেই সময়তেই সকলো শ্ৰেণীৰ ৰাইজক সকলো মানুহক ৰেচন কাৰ্ড দিব লাগিছিল ৰেচন কাৰ্ডৰ নাম অন্তৰ্ভুক্ত কৰিব লাগিছিল কিন্তু নকৰিলেনো সেই কামবিলাক নকৰিলে সেইবিলাক কাম তেওঁলোকে ৰাজনীতি কৰিলে জনসাধাৰণক সেই সময়ত তেওঁলোকে যিটো ন্যায় প্ৰদান কৰিব লাগে নকৰিলে আমি আমি সেইখিনি কথা বুজি পাইছোঁ কিন্তু ধৰক বৰ্তমান যিটো সমীক্ষা ওলাইছে যে প্ৰায় এঘাৰ বাৰটা সমষ্টিত যে বিজেপি দখললৈ বিজেপি বা বিজেপি মিত্ৰজোঁটৰ দখললৈ আহিব বুলি ইতিমধ্যে বিভিন্ন সমীক্ষাত প্ৰকাশ পাইছে কিন্তু কংগ্ৰেছত এনে যিজনমান ব্যক্তি আছে যি দল লৈ নহয় ব্যক্তি হিচাপে মানুহে পচন্দ কৰে তাৰ ভিতৰত এজন গুৰু গগৈ সংসদত তেওঁ যিধৰণে বক্তৃতা দিয়ে বা যি ধৰণৰ বিষয়সমূহ উপস্থাপন কৰে সেইসমূহ চাই কিন্তু বহুলোক গৌৰৱ গগৈৰ প্ৰতি আকৃষ্ট হয় কংগ্ৰেছ বুলি নহয় গৌৰৱ গগৈ বুলি আকৃষ্ট হৈ আপোনাৰ বাবে প্ৰত্যাহ্বান ঠিকৰাব পাৰে নেকি যোৰহাটৰ প্ৰত্যাহ্বান নহয় মই আজি আপোনালোকক এটা কথা কওঁ সংসদত কথা ক'লেই এগৰাকী সাংসদে কাম কৰিছে নুবুজায় সংসদৰ ৰেকৰ্ড উলিয়াই লওক আমাৰ বক্তব্য তাত শুনি লওক দ্বিতীয় কথা হ'ল আমাৰ ভাৰতীয় জনতা পাৰ্টীত তিনিশ তিনিজন সাংসদ আছে কংগ্ৰেছক কেইজন সাংসদ আছে তিনিশ তিনিজন আমাৰ এন ডি এৰ তিনিশ সাতাৱন্নজন সাংসদ আছে টুটেল লগ লাগি আমাৰ এন ডি এৰ আৰু তেওঁলোকৰ কথা ক'ব পৰা সাংসদ মাত্ৰ ছজনে সাতজন আছে সেই ছজন সাতজনৰ মাজতেই তেওঁলোকে যিখিনি সময় পায় সেই সময়খিনিৰ ভিতৰত কথা ক'ব কৈ থাকিব লাগে কিন্তু আমাৰ তিনিশ তিনিজনে আমাক কোনে কোনে কথা ক'ব ভাৰতীয় জনতা পাৰ্টীৰ শাসকীয় দল কোনে কোনে কথা ক'ব সেই কথাখিনি আমাৰ দলৰ যি হুইপ আছে হুইপে ঠিক কৰি দিব আমি যথেমতে চিঞৰ বাখৰ কথাখিনি ক'ব নোৱাৰোঁ যে মনে চিঞ ভাভাৱকে কথা কোৱাৰ ন যি ভাৰতীয় জনতা পাৰ্টী তেনেকুৱা নাই কিন্তু বিৰোধী দলৰ সেইটো নহয় নহয় বিৰোধী দলে যি ইচ্ছা তাকে ক'ব পাৰে তেওঁলোকৰ চাৰিজন পাঁচজনে কথা কোৱা মানুহ আছে সেই কথা কোৱা মানুহ সেইকেইজনে কথা কৈয়ে থাকিব নব্বৰতে কিন্তু আমাৰ তিনিশ তিনিজন সাংসদ আমাৰ অকল বিজেপিৰে আছে আমাৰ তিনিশ তিনিজনৰ পৰাহে কথা ক'ব আজি কুৱেশ্যন আৱাৰ আহে প্ৰশ্নোত্তৰ শিতানটোত যদি আপোনাৰ প্ৰশ্নোত্তৰ লটাৰীত যদি নুফুটে আপুনি কথা ক'ব নোৱাৰে জিৰ' আৱাৰত যদি আপোনাৰ লটাৰীত নাহে আপুনি কথা ক'ব নোৱাৰে

মোক আশীৰ্বাদ প্ৰদান কৰিব আৰু সেই ষোল্ল লাখ ত্ৰিছ হাজাৰ ভোটাৰৰ প্ৰতি মোৰ বিনম্ৰ মোৰ অনুৰোধ থাকিব তেওঁলোকে মোক আশীৰ্বাদ প্ৰদান কৰক যাতে মই তেওঁলোকৰ তেওঁলোকে যাতে মোৰ ইয়াৰ পৰা বিপুল ভোটত জিকাই পঠাব পাৰে হয় হয় ধন্যবাদ জনাইছোঁ আৰু আপোনাৰ এজন সেনাপতি আছে এইবাৰ আমি তেখেতৰ পৰা কথা পাতিম যে ৰাণা গোস্বামী ডাঙৰীয়া কংগ্ৰেছৰ প্ৰাক্তন কাৰ্যকৰী সভাপতি বৰ্তমান উপ সভাপতি বিজেপিৰ আৰু আপোনাৰ সৈতে গুৰু দায়িত্ব নিশ্চয়কৈ বিজেপিয়ে দিছে যে গৌৰৱ গগৈ কেনেধৰণে পৰাভূত কৰিব লাগিব নিজৰ ষ্ট্ৰেটেজি নিশ্চয় বনাইছে গৌৰৱ গগৈ বুলি কৈ আপোনাক ইমান গুৰুত্ব কিয় দি আছে মইতো গৌৰৱ গগৈ বুলি ভবা নাই মই গোটেই প্ৰাৰ্থীবিলাকৰ কথা ভাবিছোঁ যেতিয়া এটা দলত যোগদান কৰি পেলাই যেতিয়া সেই দলৰ মই এজন সৈনিক হৈছোঁ তেনে পৰিস্থিতিত মই প্ৰত্যেকজন প্ৰাৰ্থীৰ কথা চিন্তা কৰিব লাগিব মোৰ লক্ষ্য যে উন্নয়নৰ কান্ধাৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া থাৰ্ড টাইমৰ কাৰণে প্ৰধানমন্ত্ৰী বনাব লাগিব আৰু মানুহে প্ৰাৰ্থীৰ পিছত নদৌৰে এইবাৰ মানুহ দৌৰিব উন্নয়নৰ পিছত মানুহ উন্নয়নৰ পিছত দৌৰিব আৰু সেইকাৰণে সেইকাৰণে আজিৰ তাৰিখত আত্মবিশ্বাসী হৈ আছোঁ আমি আমাৰ প্ৰাৰ্থী আত্মবিশ্বাসী হৈ আছে যে ৰাইজে উন্নয়নৰ দিশত ধাৰিব যিজন আমাৰ ডাইনেমিক্স চিফ মিনিষ্টাৰ মই কাৰ প্ৰতি আসত্ত হৈছোঁ মই আসত হৈছোঁ ভাৰতীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যোৱা সময়ছোৱাত যিধৰণে ভাৰতবৰ্ষখনকে সলনি কৰিবলৈ চেষ্টা কৰিছে উন্নয়নৰ যোগেদি মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দিনে ৰাতিয়ে কাম কৰি এজন অভিজ্ঞ পুষ্ট মুখ্যমন্ত্ৰী হিচাপে যিদৰে উন্নয়নৰ ধাৰ বহাইছে কাৰণ মই সাধাৰণ জনতাৰ লগত থকা মানুহ আমাৰ তপন গগৈ ডাঙৰীয়া সাধাৰণ জনতাৰ লগত থকা মানুহ যেনেকৈ মই সাধাৰণ জনতাৰ লগত থকা বাবে জানে মই দুখে সুখে মানুহৰ লগত থাকোঁ জানে আৰু সেইকাৰণে মই বিপদত প্ৰতিদিন মানুহৰ কাষে কাষে থাকোঁ সেইকাৰণে মই দেখিছোঁ যে মই যেতিয়া কাম কৰিব পৰা নাই মই উন্নয়নৰ ধাৰ মই ধৰিছোঁ গতিকে সাধাৰণ জনতাই উন্নয়ন বিচাৰিব আৰু সেই গতিকে আজি আপুনি কংগ্ৰেছৰ উজনি অসমৰ দায়িত্বত আছিলে গতিকে আপুনি কংগ্ৰেছ সকলোখিনি ৰণকৌশলৰ পৰা আৰম্ভ কৰি আপুনি তৈয়াৰ কৰিছিলে কোনে কি কৰিব সোণাৰীত কংগ্ৰেছে কি কৰিব শিৱসাগৰত কি কৰিব তিতাবোৰত কি কৰিব আপোনাৰ নখ দৰ্পণ গোটেইখিনি আপুনি তেওঁলোকে ষ্ট্ৰেটেজি জানে গতিকে সেইখিনি নিশ্চয় এতিয়া তপন গগৈ ডাঙৰীয়াকানে এছেট হ'ব ডেফিনেটলি মোৰ কথা হ'ল যে মই নেতা নহয় মই এজন সৈনিক মই আমাৰ প্ৰাৰ্থীক জিকাবৰ কাৰণে গতিকে মই সকলো আমাৰ দলৰ ভাৰতীয় জনতা পাৰ্টীৰ সকলো নেতা কৰ্মীক লগত লৈ কাৰ্যকৰ্তালৈকে মই মৰম আদৰীয়া বুকুৰ মাজত সাঁতুৰি লৈ কাম কৰিম আৰু এটা কথা চাব যে আপোনালোকে যিধৰণে উলিয়াই আছে যে কংগ্ৰেছ দলৰ প্ৰাৰ্থীৰ কথা আজিৰ তাৰিখত তপন গগৈ ডাঙৰে এটা সাধাৰণ ঘৰৰ পৰা আহিছে মোৰ পিছততো কোনো ৰজা হাত মহাৰজা নাছিলে আমি সৰু ঘৰৰ পৰা আহিছোঁ তপন গগৈ ডাঙৰে সৰু ঘৰৰ পৰা আহিছে আমিতো লণ্ডনত পঢ়া নাছিলোঁ নহয় আমিটো ৰঘৰৰ ল'ৰা নহয় যে লণ্ডনত পঢ়ি বগা নিকা হৈ আহিম আমাৰ সেইকাৰণে চেহাৰটো অলপ কোলা কোলা চেহাৰটো আমাৰ কোলা গতিকে মানুহে ছ'চিয়েল মিডিয়াত কিয় দৌৰে মানুহে ছ'চিয়েল মিডিয়াত উন্নয়নৰ কাম লৈ দৌৰা নাই নহয় দেখিবলৈ বগা নিকা ধুনীয়া কাৰণে ধৰিছে যে লণ্ডনৰ পৰা অহা চাহাব দেখিলে এনেও মানে এনেও মানে পিছত দৌৰে গতিকে এতিয়া লণ্ডন চাহাব আৰু আমাৰ আমাৰ গাঁৱলীয়া মানুহৰ মাজত ডিফাৰেঞ্চ আছে নাই আৰু সেই সূত্ৰেই গাঁৱৰ ৰাইজে আশীৰ্বাদ দিব নামঘৰে নামঘৰে বন্তি জ্বলিব মন আমাৰ প্ৰত্যেকটো মঠ মন্দিৰত মন্ত্ৰী জ্বলিব আৰু সেই আশীৰ্বাদে গুৰুজনাৰ আশীৰ্বাদত আমাৰ প্ৰাৰ্থী জিকিব আৰু মই এটা কথা লিখি লৈ যাওক আপোনাক মোক কৈছোঁ যে যোৰহাটৰ ছিট বিজেপিৰ জুলুঙাত সোমাব ডিব্ৰুগড়ৰ ছিট বুজি গামি জুলুঙাত সোমাব লখিমপুৰৰ চিট বিজেপিৰ জুলুঙাত সোমাব তেজপুৰৰ ছিট জুলুঙাত সোমাব উজনি অসমৰ আটাইকেইটা চিট বিজেপিৰ জুলুঙাত সোমাব আৰু আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু দলৰ সভাপতি ভৱেশ কলিতা ডাঙৰীয়াৰ আশা পূৰণ কৰিব নৰেন্দ্ৰ মোদী ডাঙৰীয়া থাৰ্ড টাইম থাৰ্ড টাইমৰ কাৰণে প্ৰধানমন্ত্ৰী হ'ল আপোনাৰ পৰা ৰাজনীতিক বিস্ফোৰণ দেখিবলৈ পাম নেকি ৰাজনীতি বিস্ফোৰণ নহয় বৰ্তমান নিৰ্বাচনটো আহিবলৈ দিয়কচোন নিৰ্বাচন আহিবলৈ দিয়ক তাৰপিছত আমি নমিনেশ্যনলৈ হৈ যাবলৈ দিয়ক মই কাৰো এটেক কৰি কথা নকওঁ কিন্তু বাস্তৱ সত্যটো কম বাস্তৱ সত্য কম কোনোবাই কাৰোবাৰ বাপেক মাকৰ চাৰ্টিফিকেটখন লৈ আহিলে সেই চাৰ্টিফিকেটখন চাই মানে ভোট নিদিয়াটো গতিকে মোৰ অভিজ্ঞতা আছে আমাৰ প্ৰতিজন নেতাৰ লগত কাম কৰা দীঘলীয়া আৰু আমি ইতিমধ্যে দেখুৱাইছোঁ যে যোৰহাটত এইবাৰ যে নিৰ্বাচন জমি উঠিব সেয়া একো নিশ্চিত হৈছে এক অতি আকৰ্ষণীয় প্ৰতিদ্বন্দ্বিতা হ'ব দুই গগৈৰ মাজত বিজেপিৰ তপন গগৈ কংগ্ৰেছৰ গৌৰৱ গগৈ গতিকে পৰৱৰ্তী সময়ত আমি ডাড়ৰৰ বাতৰি দাঁৰে নিৰ্বাচনৰ প্ৰতিটো খবৰ নিজৰ দিন অসম লিজোৱাৰ মাৰে পৰা অব্যাহত ৰাখিম ধন্যবাদ